নমস্কাৰ বন্ধুসকল, চিএল পাৰ্চনৰ অন্য এটা ভিডিঅ' হ'বলৈ গৈছে। আগতে জানিছোঁ আমি আজি আলোচনা কৰিম আসাম জিঅ'গ্ৰাফিৰ মানে কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন, যিবিলাক কুৱেশ্যন মানে পৰীক্ষাত প্ৰায় পৰীক্ষাত আহি থকা দেখা যায়। গতিকে তাৰ কাৰণে ইম্পৰ্টেণ্ট কিছুমান কুৱেশ্যন আলোচনা কৰিম যিবিলাক পৰীক্ষাত আহি থাকে। হিষ্ট্ৰী কুৱেশ্যন যিহেতু আলোচনা কৰিছোঁ, আগত দুটা পাৰ্ট আলোচনা কৰিলোঁ, এতিয়া নেক্সট পাৰ্ট জিঅ'গ্ৰাফিৰ পাৰ্ট আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, সেইলৈকে যাব, কাৰণ ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। যদি আপোনালোকে স্কিপ কৰে মাজত কিছুমান বস্তু ৰৈ যাব, যাৰ ফলত আপোনালোকে মাজত নজনাকৈ কিছুমান কথা ৰৈ যাব। গতিকে সেইটো স্কিপ নকৰে, সেইলৈকে যাব। গতিকে আজি এই পাৰ্টটোৰ প্ৰথম কুৱেশ্যন আলোচনা কৰিছোঁ। অসমে কেইখন ৰাজ্যৰ লগত আন্তঃৰাজ্যিক সীমা ভাগ প্ৰতৰা কৰে? অসমে কেইখন ৰাজ্যৰ লগত আন্তঃৰাজ্যিক সীমা ভাগ প্ৰতৰা কৰে? এইটো আন্তঃৰাজ্যিক বুলি কৈছে, মানে ইণ্টাৰষ্টেট, আন্তঃৰাষ্ট্ৰীয় বুলি কোৱা নাই, মানে ইণ্টাৰনেশ্যনেল বুলি কোৱা নাই, আন্তঃৰাজ্যিক মানে নিজৰ দেশৰ ভিতৰতে কেইখন ৰাজ্যৰ লগত সীমা ভাগ প্ৰতৰা কৰে। ইয়াৰ সম্পূৰ্ণ উত্তৰ যাব সাতখন ৰাজ্য। এই সাতখন ৰাজ্য কি কি বুলি যদি হ'লে ইয়াৰ সম্পূৰ্ণ যাব উত্তৰ যাব অৰুণাচল, ৱেষ্ট বেংগল, নাগালেণ্ড, মণিপুৰ, মেঘালয়, ত্ৰিপুৰা আৰু মিজোৰাম। এই সাতখন ৰাজ্যৰ লগত অসমে নিজৰ আন্তঃৰাজ্যিক সীমা ভাগ বতৰা কৰে, কিন্তু এইটো আন্তঃৰাষ্ট্ৰীয় নহয়, এইটো আন্তঃৰাজ্যিক। এই সাতখন ৰাজ্যৰ লগত অসমে নিজৰ ৰাজ্যৰ সীমা ভাগ বতৰা কৰে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে, মানে প্ৰথম কুৱেশ্যন হয় দুই নম্বৰ কুৱেশ্যন, অসমত প্ৰথম কেতিয়া খাৰুতেলৰ খনন হৈছিল? অসমত প্ৰথম খাৰুতেলৰ খনন কেতিয়া কৰা হৈছিল বুলি জৰুৰতে ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰটো হ'ব 1899 চনত, 1889ত অসমত প্ৰথম খাৰুতেলৰ খনন কৰা হৈছিল। আৰু ক'ত কৰা হৈছিল বুলি জৰুৰতে ইয়াৰ সম্পূৰ্ণ শুদ্ধ হ'ব ডিগবৈত প্ৰথম খাৰুতেলৰ খনন কাৰ্য সংঘটিত কৰা হৈছিল, খনন কাৰ্য আৰম্ভ কৰিছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে বৰাক নদীৰ উৎস ক'ত অৱস্থিত? বৰাক নদীৰ উৎস ক'ত অৱস্থিত এইটো কুৱেশ্যন যদি হ'লে ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈ যাব বৰাইল পৰ্বতত। বৰাক নদীৰ মূল উৎস হৈছে বৰাইল পৰ্বত, বৰাইল পৰ্বতৰ পৰা বৰাক নদীৰ উৎপত্তি হৈছিল। ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে ভূপেন হাজৰিকা সেতুৱে কোন দুখন ঠাইক সংযোগ কৰিছে? ভূপেন হাজৰিকা সেতুৱে কোন দুখন ঠাইক সংযোগ কৰিছে বা ধলাশদিয়া সেতুৱে কোন দুখন ঠাইক সংযোগ কৰিছে বুলি যদি তাতে এনচাৰটো ওলাই যায় ধলাশদিয়া বুলি কোৱা লগত, মানে ধলাশদিয়া ঠাইখনক সংযোগ কৰিছে, এই দুখন ঠাইক সংযোগ কৰিছে ভূপেন হাজৰিকা সেতুৱে। আৰু লগতে ভূপেন হাজৰিকা সেতু দৈৰ্ঘ্য কিমান বুলি জৰুৰে, মুঠ দৈৰ্ঘ্য কিমান বুলি জৰুৰী হ'লে ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব 9.15 কিলোমিটাৰ। ভূপেন হাজৰিকা সেতু বা ধলাশদিয়া সেতুৰ মুঠ দৈৰ্ঘ্য হৈছে 9.15 কিলোমিটাৰ, মনত ৰাখিব। বা এইটো কুৱেশ্যন এনেকুৱা সুধিব পাৰে, ধলাশদিয়া সেতু অন্য কি নামেৰে জনাজাত? ধলাশদিয়া সেতু অন্য কি নামেৰে জনাজাত? সেইটো হৈছে ভূপেন হাজৰিকা সেতু। ভূপেন হাজৰিকা সেতু নামেৰে ধলাশদিয়া সেতুখন বিখ্যাত, বা ভূপেন হাজৰিকা সেতু নাম দিয়া হৈছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে গুৱাহাটী চাহ নিলাম কেন্দ্ৰটো কোন স্থানত নহয় কোন চনত স্থাপিত? গুৱাহাটী চাহ নিলাম কেন্দ্ৰ মানে টি অকশ্যন চেণ্টাৰ, ইংলিছত কয় টি অকশ্যন চেণ্টাৰ, কেতিয়া স্থাপন কৰা হৈছিল বুলি জৰুৰতে ইয়াৰ সম্পূৰ্ণ শুদ্ধ যাব 1970 চনত। গুৱাহাটী চাহ নিলাম কেন্দ্ৰটো স্থাপন হৈছিল 1970 চনত, যাক ইংলিছত কয় টি অকশ্যন চেণ্টাৰ, য'ত চাহৰ কিনা বেচা কাৰ্য সংঘটিত হয়। নেক্সট কুৱেশ্যন হৈছে অসমৰ আটাইতকৈ ওখ পৰ্বতমালা কোনটো? অসমৰ আটাইতকৈ ওখ পৰ্বতমালা কোনটো কুৱেশ্যন যদি হ'লে এইটো কুৱেশ্যন ইয়াৰ সম্পূৰ্ণ শুদ্ধ যাব বৰাইল পৰ্বতমালা। বৰাইল পৰ্বতমালা হৈছে অসমৰ আটাইতকৈ ওখ পৰ্বতমালাটো, মনত ৰাখিব। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে অসমত কেইখন ৰামচৰ ক্ষেত্ৰ আছে? অসমত কেইখন ৰামচৰ ক্ষেত্ৰ আছে বুলি যদি হ'লে ইয়াৰ সম্পূৰ্ণ শুদ্ধ যাব এখন। আৰু ৰামচৰ ক্ষেত্ৰ কি বস্তু বুলি যদি হ'লে ৰামচৰ ক্ষেত্ৰ হৈছে এটা মানে জলাহজাতীয় বস্তু বা ৱেটলেণ্ড, ইংলিছত কয় ৱেটলেণ্ড, অসমীয়াত কয় জলাহ, যিটো জলাহজাতীয় বস্তু তাক কয় অসমত ৰামচৰ ক্ষেত্ৰ বুলি কয়। আৰু অসমত ৰামচৰ ক্ষেত্ৰ এখনে আছে, সেইখন আছে দীপৰ বিল, দীপৰ বিলখনক ৰামচৰ ক্ষেত্ৰ হিচাপে স্বীকৃতি দিয়া হৈছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে অসমে কেইখন ৰাষ্ট্ৰৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ কৰে? কৈছিল, গতিকে কৈছিলোঁ তেতিয়া কৈছিলোঁ আন্তঃৰাজ্যিক আৰু আন্তঃৰাষ্ট্ৰীয় দুয়োটা বেলেগ বেলেগ, গতিকে এই দুটা কুৱেশ্যন মনত ৰাখিব, আন্তঃৰাষ্ট্ৰীয় সীমা আৰু আন্তঃৰাজ্যিক সীমা, আন্তঃৰাষ্ট্ৰীয় সীমা আৰু আন্তঃৰাজ্যিক, গতিকে এই দুটা মনত ৰাখিব। অসমে কেইখন ৰাষ্ট্ৰৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ কৰে? ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব দুখন, দুখন ৰাষ্ট্ৰৰ লগত অসমে নিজৰ সীমা ভাগ কৰে, ভাগ বতৰা কৰে, গতিকে মনত ৰাখিব। আৰু লগতে ৰাষ্ট্ৰ দুখনৰ যদি নাম সোধে, ৰাষ্ট্ৰ দুখনৰ নাম হ'ব ভূটান আৰু বাংলাদেশ, ভূটান আৰু বাংলাদেশৰ লগত অসমে আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ বতৰা কৰে, মনত ৰাখিব দুখন ৰাষ্ট্ৰ, সেইখন হৈছে ভূটান আৰু বাংলাদেশ। লগতে যদি সোধে ভূটান আৰু বাংলাদেশৰ লগত অসমে কিমান দূৰত্ব মানে আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ বতৰা কৰা বুলি জৰুৰে, ভূটানৰ লগত 265.8 কিলোমিটাৰ আৰু বাংলাদেশৰ লগত 267.5 কিলোমিটাৰ, টোটেল হৈছে অসমে আন্তঃৰাষ্ট্ৰীয় সীমা কিমান দৈৰ্ঘ্য অতিক্ৰম কৰা বুলি জৰুৰে ইয়াৰ সম্পূৰ্ণ অধ্যয়ন হ'ব 533.3 কিলোমিটাৰ, 533.3 কিলোমিটাৰ। তাৰপিছত যদি সোধে অসমৰ কেইখন জিলাই আন্তঃৰাষ্ট্ৰীয় ভূটান আৰু বাংলাদেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ বতৰা কৰে বুলি জৰুৰে, অসমৰ কেইখন জিলাই ভূটান আৰু বাংলাদেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ বতৰা কৰা বুলি জৰুৰে সোধে ইয়াৰ সম্পূৰ্ণ শুদ্ধ যাব আঠখন জিলা, আঠখন জিলাই অসমৰ আঠখন জিলাই ভূটান আৰু বাংলাদেশৰ লগত আন্তঃৰাষ্ট্ৰীয় সীমা ভাগ বতৰা কৰে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে কোনখন নদীক অৰুণাচলত কামেং নামেৰে জনা যায়? অসমৰ কোনখন নদীক অৰুণাচলত কামেং নামেৰে জনা যায় বুলি যদি সোধে ইয়াৰ সম্পূৰ্ণ শুদ্ধ যাব জিয়াভৰলী। অসমত যিটো জিয়াভৰলী বুলি কোৱা হয়, যিটো নদীক জিয়াভৰলী বুলি কোৱা হয় অৰুণাচল প্ৰদেশত, সেই জিয়াভৰলীক কামেং বুলি কোৱা, কামেং বুলি জনা যায় বা কামেং নামেৰে বিখ্যাত, গতিকে মনত ৰাখিব অৰুণাচলত যিটো কামেং নদী সেইটো অসমত হৈছে জিয়াভৰলী নদী।
ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য কিমান ভাৰতবৰ্ষত ব্ৰহ্মপুত্ৰ নদীটোৰ মুঠ দৈৰ্ঘ্য কিমান বুলি যদি সোধে অকল কিন্তু ভাৰতবৰ্ষত সুধিছে দেই ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য গোটেই পৃথিৱীত ভাৰত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য সোধা নাই ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য সোধা নাই ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য সুধিছে গতিকে ভাৰতত ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য হ'ব 916 কিলোমিটাৰ আৰু যদি ব্ৰহ্মপুত্ৰ নদীৰ মুঠ দৈৰ্ঘ্য বুলি সোধে তেনেহ'লে তাৰ শুদ্ধ এঞ্চাৰ হ'ব 3969 কিলোমিটাৰ 3969 কিলোমিটাৰ আৰু মাইল হিচাপত 2466 মাইল গতিকে মনত ৰাখিব ইয়াৰ পিছত নেক্সট কুৱেশ্যন হৈছে ধলা শদিয়া দলংখন কোন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে ধলা শদিয়া দলংখন বা ভূপেন হাজৰিকা সেইটোখন কোন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে বুলি যদি সোধে ইয়াৰ এনচাৰটো দুয়োটা প্ৰত্যেকৰে এনচাৰটো হয়তো 90% মানুহৰে এনচাৰটো ভুলে বহুতেই ব্ৰহ্মপুত্ৰ নদী মাৰিব অপশ্যনত কিন্তু ইয়াৰ শুদ্ধ এনচাৰ হ'ব লোহিত আৰু লোহিত হৈছে ব্ৰহ্মপুত্ৰ এটা উপনয় এইটো ডাঙৰ উপনয় ব্ৰহ্মপুত্ৰ গতিকে বহুতে এইটো অপশ্যনত কিন্তু ব্ৰহ্মপুত্ৰই মাৰিব কিন্তু ব্ৰহ্মপুত্ৰ মাৰিলে এনচাৰটো ভুল হৈ যাব গতিকে ধলা শদিয়া দলংখন কোন নদীৰ ওপৰত নিৰ্মাণ কৰা হৈছে বুলি যদি ইয়াৰ সম্পূৰ্ণ শুদ্ধ এনচাৰ হ'ব লোহিত নদীৰ ওপৰত ধলা শদিয়া দলংখন নিৰ্মাণ কৰা হৈছে ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে সাগৰ পৃষ্ঠৰ পৰা অসমৰ গড় উচ্চতা কিমান সাগৰৰ পৃষ্ঠৰ পৰা অসমৰ গড় উচ্চতা কিমান বুলি যদি সোধে ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈছে 79.5 মিটাৰ সাগৰ পৃষ্ঠৰ পৰা অসমৰ গড় উচ্চতা হৈছে 79.5 মিটাৰ মনত ৰাখিব 79.5 মিটাৰ ইয়াৰ পিছত নেক্সট কুৱেশ্যন আছে ধলা শদিয়া দলংখনে উত্তৰ পূৰ্বাঞ্চলৰ কোন দুখন ৰাজ্যক সংযোগ কৰিছে ধলা শদিয়া দলংখনে উত্তৰ পূৰ্বাঞ্চলৰ কোন দুখন ৰাজ্যক সংযোগ কৰিছে বুলি যদি সোধে ইয়াৰ সম্পূৰ্ণ শুদ্ধ হৈছে অসম আৰু অৰুণাচলক ধলা শদিয়া দলংখনে অসম আৰু অৰুণাচল প্ৰদেশক সংযোগ কৰিছে গতিকে এই পাৰ্টটোত আজি 13টা কুৱেশ্যন আলোচনা কৰি এইটো আছিল লাষ্ট কুৱেশ্যন ধলা শদিয়া দলংখনৰ উত্তৰ অঞ্চলত কোন দুখন ৰাজ্য সংযোগ কৰিছে এইটো লাষ্ট কুৱেশ্যন আছিল গতিকে এই পাৰ্টটোত 13টা কুৱেশ্যন আলোচনা কৰিলোঁ জিঅ'গ্ৰাফিৰ হিষ্ট্ৰীৰ যিহেতু 3টা পাৰ্ট আগতে আলোচনা কৰিছোঁ যদি আপোনালোকে ভিডিঅ'বিলাক চোৱা নাই চেনেল চাই ল'ব 2টা কিজানি 2টা আছিল পাহৰি থাকিলোঁ এইটা আছিল হিষ্ট্ৰী কুৱেশ্যন আলোচনা কৰিছোঁ এইটো জিঅ'গ্ৰাফিৰ কুৱেশ্যন আলোচনা কৰিছোঁ যদি ভিডিঅ' চাইবিলাক চাই ভাল পায় লাইক কমেণ্ট কৰিব আৰু যদি কিছুমান কুৱেশ্যনৰ এনচাৰ হয়তো যদি ভুল থাকিব পাৰে মোৰ হয়তো লিখাত ভুল হৈ যাব পাৰে বা কোৱাত ভুল হ'ব পাৰে গতিকে যদি ভুল হয় কমেণ্ট কৰি জনাব যে ভুল হৈছে বুলি আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ অন্তত নটিফিকেশ্যন অল কৰি থ'ব আৰু যদি আগৰ ভিডিঅ'বিলাক চোৱা নাই গ্ৰেড ফ'ৰ ফাইভ আৰ্টিষ্টৰ কাৰণে ইম্পৰ্টেণ্ট কুৱেশ্যন আলোচনা কৰিছিলোঁ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ লগতে আসাম হিষ্ট্ৰী কুৱেশ্যন আলোচনা কৰিছোঁ যদি চোৱা নাই তেনেহ'লে ইচ্ছা কৰে আপোনালোকে যদি চাব ইচ্ছা কৰে তেনেহ'লে আপোনালোকে ভিডিঅ' চেনেলটোত গৈ চাই ল'ব পৰা ভিডিঅ'বিলাক গতিকে যদি চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ